خیت خیت نمی سه سهارت لحه لحه تمار پدلیر حوالی جوپر تلات خالیکی اجونیا بکر هروا اتب بیساری بوهی سه خیت ای بار پلم که ایسه مر سهار لحه پهرانیر خوتات ایریو ها دین بور جیپال کری اکو که ایسه خیت مر جیبونان শীত নামিছে চহৰত লাহে লাহে শীৰ্ণ চুৱেটাৰটোৰ তলত সংগোপনে লৈ ফুৰিছোঁ এখন ওলা চিঠি মাৰফত তুমি চোতালৰ ৰজাক চুলিত লৈ তুমি চাগে গুঠিছা সৰিয়হ ফুলীয়া বেগী চুৱেটাৰৰ আধাৰশিলা পৰীক্ষাৰ মাজতো পঢ়িছা মোৰ কাউৰী ঠেঙীয়া আখৰৰ চিঠি শীত নামিছে চহৰত লাহে লাহে অগা দেৱা কৰিছে তোমাৰ সোঁৱৰণি ঘৰলৈ উভতিবলৈ খুজিছোঁ বাট আগচি ধৰিছে কুঁৱলীৰ ভাজে ইয়াত নিতাল মাৰিছে পথৰ প্ৰতিটো পদপথ ঘাইপথ শোকত থেতুৱৈ মাৰিছে সকলো আবিয়ৈ গাভৰুবোৰে উঠত তিয়াইছে শীত শীত নামিছে চহৰত লাহে লাহে জালুকবাৰীত শীত ভৰলত শীত কাছাৰীত শীত দীঘলী পুখুৰী উমানন্দ তাতো শীত শীতল শূন্যতাত মোৰ চহৰৰ শীত কলিজাৰ ঠেৰেঙা লগা চকুপানীত হেমেকি আহিছে তোমাৰ চিঠি অহা বহাগৰ ত্ৰয়োদশী মোৰ শোকাৰ্ত গধূলি তোমাৰ বিয়াৰ তাৰিখ ঠিক হৈছে শীত মোৰ ইয়াত সকলো ঠিকেই আছে সময় স্থবিৰ হৈ আছে শীতৰ কোলাৰ পৰা উঠি যাবলৈ মোৰ চহৰখনৰ কষ্ট হৈছে চহৰৰ শীত দুদিনীয়া আবেগো দুদিনীয়া জীৱনে আকৌ ৰিঙিয়াব তোমাৰ কুশল কামনাৰে জীৱন আকৌ আৰম্ভ হ'ব আমাৰ ভাল হ'ব চহৰলৈ শীত কামনাৰে আমাৰ ভাল হ'ব।